ৰাতি যে কিন্তু হবলেহে পালে আকৌ কাৰেণ্টটো কাটিয়ে পঠিয়ালে। এনেই গৰমটো কমা নাই, তাৰ ওপৰ চাৰিয়ে পিনে মহৰ কামোৰণি খাই খাই বহি থাকিবলগীয়া হৈছে। ভাল আকৌ এতিয়া কাৰেণ্টটো দিলে বুলিহে, গধূলিতে এই চবৰ কি হয় জানো, কাৰেণ্টটো সদায় সদায় কাটিব। এইপিনে হৈকেইটা তিলোৱে বাতুল গুটিয়ে আধা বাটৰ পৰাই ঘূৰিলে জহনীকেইটা। ভিতৰততো শান্তি নাই, চোতালতো মানে পৰি দিছো, ইয়াতো শান্তি নাই। এনেকুৱা গৰম দিনততো গৰম গৰমে, ৰাতিও মানে আৰু দেই তলৰ ফালৰ পৰাও যিটোহে গৰম দিছে মানে। কেনেবাকে বৰষুণ এটাক দি দিয়াহেঁতেন, এনেকে থাকিব নোৱাৰি দেই, বাটে বাটে অলপমান ওলাই যাওঁ। কেনেবাকে বতাহ এটাক দিলে ভালেই লাগিব, ফুৰি পিনি বহি থাকিব নোৱাৰি, মুঠতে বেলেগ গৰম পৰিছে সঁচাকে দেই। জহনীকেইটাক দেখিছ, তুলুককে আহি পিনি ভিতৰত সোমাই থাকিলেহে। আইডিয়া এটা পাইছো বাপেকে, ৰহ বাপেকে মজাটো পাবি। এইকেইটাই বাৰু মই চিঞৰা শুনিলেনে বাৰু, ওলাইও অহা নাই নহয়, শুনিলেনে নাই শুনানে, পৰি থাকোচোন মুঠতে। অ প্ৰদীপ দা, তাকেই দেই, এইকেইদিন এনেকুৱা গৰম পেলাব দৰে লাগিছে। মইতো ঢকুৱা কৈছো নহয়, একদম এতিয়া ভাত গৰা খাবলৈ লৈছিলোহে, জিতটোহে গৰম দিলে অ। মই বোলো এনেকে নোৱাৰি দেই, বাটে বাটে অলপমান বতাহ খাই আহোগে, তাৰপিছতে ভাত খাম বোলো। তাকে মই এতিয়া চোতালতে পৰি আছিলো, গৰমত থাকিব পৰা নাই ভিতৰত, ময়ো একেই বোলো বাটে বাটে আহোগে। তাকেইতো, দুদিনমান যদি এনেকে আৰু গৰম দিবলৈ হয় নাবাছো আৰু ঢকুৱা। কিনো কয় হয়, বৰগছত অলপ আহোগে বৈ, ফিৰ ফিৰিয়া বতাহ এজাক তাতে দি আছে। অভিষেক প্ৰদীপ দা, হেৰি নহয়, ওপৰত গৰম, তাকো ভাত খাই মেলি আহিছো, এতিয়া চাহ এনেও নাখাও, বাদ দে থ। আজি যিটোহে গৰম মাৰিছে, দিনতো মানুহে খোৱাই নাই চাহ। এইকেইদিন যদি এনেকুৱা গৰম চলি থাকিবলৈ হয়, বিক্ৰী বাৰ্তা ভালছে নহয় আৰু। ঐ টকগুটি, এইডাল আকৌ কি হ'ল ঐ, উঠনি পৰা এনেকৈ পৰি আছে নে, মাত চাত নাই, মাটি আছে উঠনি পৰা, মাত এটাও নাই দেখোন। ঐ টকগুটি, ঐ বাটলগুটি, বাটলগুটি ঐ, ঐ এইপিনে আহ সোনকালে, এইপিনে আহ বোলো। ঐ ঐ ঐ টকগুটি, এইডালে শুনা নাই যে, টোপনি গ'ল নে কিবা এটা হ'ল বাৰু। ঐ টকগুটি, কিবা হল নে কি ঐয়া, উঠনি পৰা মাত দি আছো, এতিয়ালৈকে মাত এটা দিয়া নাই, গম পাইছ নে কি বুলি কয়, হেৰি লগতে উশাহো লোৱা নাই, মাতচোন মাত, তই মাত। ঐ কিমান সময়ৰ পৰা পৰি আছে বাৰু ন, এই যে আমাৰ কিটাক চোতালৰ পৰা মাতি আছিলে চিঞৰি চিঞৰি, তেতিয়া পাই সপাই দেই, বৰ কিবাকে চিঞৰিছিলে দেখোন আমাৰ দুটাক তেতিয়া। এইবোৰ এতিয়া বাদ দে, তই গৈ পিনি যাচোন, যা ঢকুৱা হাতক মাতগে যাওই। তথাপি উঠাবলৈ চেষ্টা কৰচোন, টকগুটি কি হলে তোৰ, উঠচোন ঐ জলদি মাতগে, কেনেবাকে গুচিয়ে যোৱাগে নাই তো। ঐ টকগুটি, আইঅ জহনীকেইটা পাইছ মজা, ৰহ আৰু প্ৰেংক কৰিম। ঐ কেতিয়া পৰা এই ঢকুৱা, কেতিয়া পৰা সেইটো ভালদৰে নাজানো, আমি দুটা ভিতৰত আছিলো তিলোৱে ময়ে, তাৰপিছত ঘপককে সি কিবা চিঞৰিব ধৰিলে দেই, তাৰপিছত বাহিৰলৈ ওলাই দেখো মানুহটো পৰি আছে। কি বুলি কয়, এতিয়া পিছে মাত বোল দেখোন একো নাই, উঠনি পৰা মাতি আছো, বহুত দেৰি পৰা তেনেকে পৰি আছে। ঢকুৱা কেনেবাকে আকৌ,
নহয় প্ৰদীপদা, সেই কেনেবাকে মূৰ ঘূৰাই মেলিও পৰিব পাৰে। ঐ ঢকুৱা, এইটোকৈ ৰখি থাকিব নালাগে, সোনকালে বৈচোন, সোনকালে বৈ তালে। তোমালোকে বৈ তেতিয়াহ'লে। ঐ তহঁত কেইটাই পিছে উশাহ লৈছে নে নাই লোৱা সেইটো চেক কৰিছিলি নে? এই প্ৰদীপদা বহুত দেৰি পৰা উশাহে লোৱা নাই, সেইটোৱেতো চিন্তা হৈছে। এতিয়া বেছি কন্দা কটা কৰি থাকিব নালাগে, বাকী কামবোৰ আগবঢ়াব লাগে নহয়। প্ৰদীপ দাই, মই বাহনীৰ পৰা আহোঁগে, তহঁতকেইটা ইয়াতে থাক, বাকী এইপিনে কি বুলি কয় সেই খবৰ আমি এই বাকী মানুহখিনিক দি দিম বাৰু। ঐ প্ৰদীপ দা, বাকী যা যোগাৰখিনি কৰিব লাগে, সোনকালে বলকচোন বাহনীলে। মানুহখিনিকো খবৰ দিব লাগিব নহয় ঢকুৱা। তাকে, সেইখিনি হ'ব বাৰু, প্ৰথমে আহোঁগে বলকচোন বাহনীৰ পৰা। এইপিনে বাৰু প্ৰদীপ দা, এইকেইজোপা বাঁহকে কাটিবলৈ হ'ব। আৰু ঢকুৱা, মোৰ বাৰীৰ পৰাই কাঠৰ গছ এজুপি লৈ ল'বি, ঐ ময়ে দিম। অঁ তাকে, বাকী সোনকালে যা যোগাৰ কৰি ৰাতিৰ ভিতৰতে কাম বাকী সমাপ্ত কৰোঁ। প্ৰথমে মানুহবোৰক খবৰ দিওঁগে বলক প্ৰদীপ দা। বৈ বৈ ভূত নহয় প্ৰদীপ দা, বলকচোন ক'ত গ'লি তহঁত কিটা? মোৰ ওচৰতে চাবি কৈ দিছিলে, মোৰ ওচৰতে চাবি তই। এই তিলো ভয় কৰিব নালাগে ঐ, এই তহঁত কিটাক মই কিবা প্ৰেংখে কৰিছিলো, গোটেইকেইটাই কিন্তু ভাল ঠগন খালি আকৌ দেই, মই মৰি যোৱাৰ প্ৰেংখে কৰিছিলো তহঁতক। এই ক'ত গ'লি পাতল গুটি, পাগল নেকি তই? কাণৰ তলত বজাম কিন্তু এনেকুৱা ফটুৱামি কৰা, কৈ দিছিলো তোক গুটি। এই ঢকা বজাই দেচোন, বজাই দে, এনেকুৱা ফাটলামি কৰা কাণৰ তলত দিয়ে দে। তহঁতি সেই ধেমালিও বুজি নাপাৱনে, কি বুলি কয় ধেমালিহে কৈছিলো, চুপ একদম চুপ। এই প্ৰদীপ দা বলক তোক গুটি, এনেকুৱা কৰা কিন্তু মানুহৰ পৰা কোবন খাবি কেতিয়াবা। ধেমালিহে কৈছিলো, কেনেকুৱা পালিটিলৌ, দৰজা মাৰি শুই থাকিম তথাপি তই আজি ভিতৰত সোমাবলৈ নাপাওঁ, বাহিৰত যেনেকে পৰি আছিলি পৰি থাক তেনেকে। ঐ শুনচোন, চুপ, নামাতিবি।